কবিতাৰ শিৰোনাম শৰৎ। কথা কৃষ্ণশ্ৰী বৰা। শুকুলা শেৱালিৰ পাহিটিৰে সংগোপনে সৰিছে টোপ টোপ নিয়ৰৰ নিশব্দতাৰ ছন্দময়ী সুৰ। সজীৱ হৈ উঠিছে আলফুলীয়া পাহিটিৰ ধন ধৰা হেঁপাহৰ হেঙুলীয়া বোল। শাৰদীয়ৰ আৱেশেৰে নিৰিবিলি হৈ আকাশী বাটত কল কাকলিৰে শৰালী জাক উৰি গ'ল সপোনখুৰীয়া দেউকাৰে। কিন্তু বিবৰ্ণ কিয় এই মন, বিবৰ্ণ কিয় ঢৌ স্বপ্নৰ মালা গথা শেৱালিৰ ৰিক্ত পৰাণ? নাই এতিয়া ধূসৰিত ৰঙৰ সৈতে আলিংগনৰ প্ৰতিশ্ৰুতি কৰা সৌ সুৰুজমুখী কিৰণ নাই এতিয়া। তথাপিও স্পন্দিত এই উন্মুক্ত মনত শৰৎখুৰীয়া গীতৰ শব্দৰ গুঞ্জন। নিয়ৰ সৰিব, কহুঁৱা ফুলিব, তগৰেও মিচিকি হাঁহিব। ডুবু ডুবু হোৱা হেঙুলী আভাই শেৱালি কোমল হাঁহিৰে শৰতত সোণত সুৱগা চৰাব। ধন্যবাদ।